Kokrajhar Zilar, Gosaigaon, Mokubar, Sriramapurat, Ganja Jobd. 31 number Rastiya Ghaipathot, Puwati Nikha, Himul Tapu Arokkhye Jobd Korise Ganja Khini. Ek Gopon Khobor Bhittit Obhijan Cholay WB23E8496 number, Soyasukiya Trakor Pra Jobd Korise Ganja. Jobd Kora Ganja Khinir Mulya Hoise 15 Lakh Taka. Arokkhye Trakor Chalokok Atok Korise, Trito Chalokjon Hariyanar, Sonipat Jilar Ramesh Kumar. Nagalandor Pora, Hariyana Obhimukhe Goi Thoka Trakkhonot, গোপন চেম্বাৰত 26টা পেকেটত 250 কেজি গাঁজা উদ্ধাৰ হয়। News18 Assam North Eastৰ বাতৰি প্ৰভাৱ অসমৰ ভূমি স্থাপন কৰা নগা আৰক্ষীৰ শিবিৰ উচ্ছেদ কৰা হৈছে News18ৰ বাতৰিৰ পিছতে তৎপৰ হৈছে অসম আৰক্ষী প্ৰশাসন নগাৰ আগ্ৰাসনৰ বিৰুদ্ধে অসমৰ প্ৰশাসনে চলালে এই বৃহৎ অভিযান জব্দ কৰিলে নগা আৰক্ষী শিবিৰ স্থাপনৰ বাবে মজুদ কৰা সামগ্ৰী মৰিয়নীৰ বনাঞ্চলিক বিষয়া কাৰ্যালয়ৰ অধীনৰ নিউ কুনৱাল খণ্ড বন বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত দিছৈ ভেলী সংৰক্ষিত বনাঞ্চলৰ এটা পাহাৰত নগা আৰক্ষীয়ে প্ৰস্তুতি চলাইছিল আৰক্ষী শিবিৰ স্থাপনৰ কিন্তু নগৰ আগ্ৰাসনৰ বাতৰি নিউজ 18ৰ সবিস্তাৰে সম্প্ৰচাৰিত হোৱাৰ পিছত অসমৰ প্ৰশাসনে চলাই অভিযান মৰিয়নীৰ ৰাজচক্ৰ বিষয়াৰ নেতৃত্বত বন বিভাগ সীমান্ত আৰক্ষীৰ বেটেলিয়ান মৰিয়নী আৰক্ষী এটা বৃহৎ দলে এই অভিযান চলায় মিয়া হিছিল আউসেং ডেং নগাবস্তি ফালে নিয়মীয়া পেটলিং ডিউটি কৰিবৰ বাবে কিন্তু তাত দেখা পালো যেন তেওঁলোকে এটা কেম্প বনাবৰ কাৰণে তলটো ফ্লোৰ কৰিছে আৰু পোষ্ট কেতামান তুলিছে হৰু হৰুকে আমি আগতে ইলেক্ট্ৰিক পোষ্ট দুটা ইয়াৰ পৰা সিজ কৰিছো হয় কিন্তু তেওঁলোকে ইতিমধ্যে আকৌ দুটা পোষ্ট পুতি পেলাই লাইনটো বস্তি পা কেম্পৰ চলে টানি আনিছে এটো অবৈধভাৱে কৰিছে এটো অসমৰ মাটি অসম নগালেন ডিসপুটেড এৰিয়া Rajor Zugan Bibhagor Niskiota, Nyonton Hin Hoporise, Hakpa Soli Bazar. Pasoli Bazar Tetia Munaloi, Kalihata Upotibaloka Huise Grahog. Zugan Montre Nirde Hoku, Keret Nokore, Kusura Kimba, Paikari Bikretai. Nizor Moi Motalire, Odig Damot, Pasoli Bikrikuri, Ohadu Bibohaye, Horbohad Hanor Murat Hudhese, Matomar. Utro Guahate, Gor Bojat, Potikezi, Pasoli Dam, Ponsas Tokar Prahitoka, Porjonta. কেবল উত্তর গুৱাহাটীতে নহয় বাতৰি আমি সম্প্ৰচাৰিত কৰি আহিছো কিদৰে গুৱাহাটী মহানগৰৰ বিভিন্ন বজাৰ আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বজাৰসমূহত কিদৰে হৈছে মূল্যবৃদ্ধি কিদৰে জুই চাই দাম আৰু আমি জনাইছো যোগান বিভাগ বা যোগান মন্ত্ৰী কোনো কথাত আসলে গুৰুত্ব প্ৰদান নকৰে খুচুৰা অথবা পাইকাৰী বিক্ৰেতাই যাৰ ফলত এতিয়া দুৰ্ভোগ ভুগিবলগীয়া হৈছে সৰ্বসাধাৰণ লোকে ইমান নামক পাচলি কিনিলে মানুহে হাজিৰা দেখোন নুকুবলাব কিন্তু যিটো হাজিৰা পায় অকল পাচলিতে যাব আৰু আপোনাৰ বাকী চাউল দালি এইবিলাক আছেই সেইকাৰণে পাচলিটো কিনা অসম্ভৱ হৈছে কাৰণ ফিৰিব লাগিব পাচলি তেনেকৈ হ'লে বিশেষকৈ যিবিলাক আপোনাৰ বেপাৰী ক্ষেত্ৰৰ মানুহ সেইবিলাকৰ কাৰণে বহুত অসুবিধা হৈ পৰিছে কাৰণ যিবিলাক চাকৰিয়ালৰ কাৰণে বহুত সুবিধা হৈ আছে কাৰণ তেওঁলোকে গভৰ্ণমেণ্টৰ পৰা চাকৰি সুবিধা সুবিধা মাহে মাহে দৰমহা পায় কিন্তু বেপাৰীৰ যি দাম হৈছে এই চৰকাৰে দাম কোনো আশা কমেই নেহৰু কিনিছিলোঁ খুব বেছি 50 টকা কিলো এতিয়া 200 টকা কিলো এটা পানীলৈ কিনিলে আপোনাৰ ধৰক 50-60 টকা মুঠতে এতিয়া 50 টকাৰ তলত একো বস্তু মানে কমত নাই আৰু এক শ্ৰেণী মানুহ তাৰমানে আমাৰ আমাৰ নিচিনা মানুহ পাতো তাতে হেৰি কৰিছে বুজিছানে কমা নাই ২৭ ফুট উচ্চ আৰু ২২ ফুট বহল কাপোৰত সোধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক অংকন এজন ছাত্ৰৰ স্নাতক মহলাত অধ্যয়নৰত ছাত্ৰজনৰ নাম হৈছে চন্দন শৰ্মা ছাত্ৰজনৰ ঘৰ শোণিতপুৰৰ ঢেকীয়াজুলিত যদিও ছাত্ৰজনে এই আকৰ্ষণীয় চিত্ৰ অংকন কৰিছে ৰহাৰ গছপৰাৰ মাহীয়েকৰ ঘৰত ঢেকীয়াজুলিৰ লোকপ্ৰিয় অমিয় কুমাৰ দাস মহাবিদ্যালয়ৰ স্নাতক মহলাৰ তৃতীয় বৰ্ষৰ ছাত্ৰ চন্দনে ৰহাৰ গছপৰাত মাহীয়েকৰ ঘৰলৈ ফুৰিবলৈ আহি কাপোৰত অংকন কৰিলে ডক্টৰ ভূপেন হাজৰিকাক চিত্ৰকলাৰ কোনো আনুষ্ঠানিক শিক্ষা নথকা চন্দনে নিজৰ একাগ্ৰতাৰ বলত
সুনিপুণ চিত্ৰশিল্পী হিচাপে প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে। তিনিদিনত এই বৃহৎ আকাৰৰ চিত্ৰখন অংকন কৰিছে চন্দনে। দেওবাৰে গছপাৰাৰ বসুন্ধৰী হাইস্কুল প্ৰাংগণত বহু লোকৰ উপস্থিতিত এই চিত্ৰখন মুকলি কৰা হয়। মুকলি অনুষ্ঠানত সুধাকণ্ঠৰ মানুহে মানুহৰ বাবে গীতটো সমবেত কণ্ঠত পৰিৱেশন কৰা হয়। ইয়াৰ পূৰ্বে চন্দনে নিজৰ নখত জুবিন গাৰ্গক অংকন কৰি অসম বুক ৰেকৰ্ডছত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। চন্দনৰ এই প্ৰতিভা দেখি এতিয়া সকলো মুগ্ধ হৈ পৰিছে। চন্দন শৰ্মাৰ নামৰ যিগৰাকী শিল্পীয়ে এই ভূপেন হাজৰিকাৰ ইমান এখন ডাঙৰ ছবি আঁকি পেলাই আমাৰ সকলোকে আচৰিত কৰি তুলিলে, আমি সেই শিল্পীগৰাকীক উৎসাহ দিম, উদ্দীপনা দিম আৰু অনাগত দিনত তেখেতৰ সহযোগত যাতে আমাৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীবিলাকক তেখেতৰ অনুপ্ৰেৰণাত যাতে আমি ছাত্ৰ ছাত্ৰীকে তেখেতৰ জৰিয়তে গঢ়ি তুলিব পাৰোঁ তাৰ বাবে আমি চেষ্টা চলাম। এলাকান বেলেগতকৈ বেলেগ আঁকিছা বুলি ভাবিছিলোঁ। পিছত ঘৰৰ লগত আলোচনা কৰিলোঁ, তাৰপিছত মাহীহঁতৰ লগত আলোচনা কৰিলোঁ। আমাৰ গাঁৱত তেনেকুৱা ইমান সা সুবিধা নাপালোঁ। তাৰপিছত আমি মাহীহঁতৰ লগত আলোচনা কৰিলোঁ। মাহীহঁতে ক'লে ইয়াত তেনেকুৱা জেগা পাবি, ধুনীয়া আছে, ইয়াতে আঁকিব পাৰিবি। হাৰ গছপৰা, হয় হাৰ গছপৰা ছবিখন আঁকোতে আপোনাৰ তিনিদিনমান লাগিলে। ছবিখনৰ দিক প্ৰস্থ হ'ল দীঘলে 27 ফুট, বহলে 22 ফুট। একচন নহয় ব্ৰহ্মপুত্ৰত দলিয়াই দিয়া হ'ব অসমৰ ভূমিত পাকিস্তান জিন্দাবাদ দিয়া লোক সকীয়নী বিধায়ক অশোক সিংঘালৰ। শিলচৰ পাকিস্তান জিন্দাবাদ প্ৰসংগত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সমৰ্থন কৰি এই মন্তব্য ঢেকীয়াজুলিৰ বিজেপিৰ বিধায়কগৰাকীৰ। কি পাকিস্তান জিন্দাবাদ দিয়া নাই বুলি ফেচবুকে কৈছে নেকি? হা, এতিয়া ফেচবুকে মানে পোষ্টটো ভেৰিফাই কৰিব লাগিব। হা, এই সিদিনা ইয়াত ঠেলামাৰাত হৰগৰি মন্দিৰত তাত 2000 ৰাইজে কৈছে যে পাকিস্তান জিন্দাবাদ দিছে, এইটো ফেচবুকে ভেৰিফাই কৰিব লাগিব। হা, ইনকোৱাৰি কি হ'ব? ইনকোৱাৰি একো ইনকোৱাৰি নাই। ইনকোৱাৰি এইবিলাকত কি, ৰাইজে যেতিয়া কৈছে যে পাকিস্তান জিন্দাবাদ কৈছে কৈছে, পাকিস্তান জিন্দাবাদ দিয়া কোনো মানুহ অসমৰ মাটিত থাকিব নোৱাৰিব। যদি ভাৰত মাতাৰ জয় কয় ঠিক আছে, পাকিস্তান জিন্দাবাদ দিয়াই অসমৰ পৰা যাব লাগিব। এই কথাটো কিন্তু মই কৈ দিছোঁ। এদিন নহয়, চাই লওকচোন কি কৰোঁ, কি ক'ব খুজিছে আপুনি? পাকিস্তান জিন্দাবাদ ক'ব আৰু ইয়াত থাকিবলৈ পাব, এইটো আপুনি বিচাৰিছে নেকি? ইমান সাহস নকৰিব দেই। একচন নহয়, দলিয়াই পেলাই দিয়া হ'ব ব্ৰহ্মপুত্ৰত। পাকিস্তান জিন্দাবাদ ক'ব নোৱাৰিব অসমৰ মাটিত, কোনো কাৰণত ক'ব নোৱাৰিব। ভাৰত মাতা কি জয় কওক, জয় আই অসম কওক, বন্দে মাতৰম কওক। কৰোণাই সলনি কৰিলে বহু লোকৰ জীৱন জীৱিকা। গাঁৱে ভূঁয়ে এতিয়া আৰম্ভ হৈছে অৰ্থনৈতিক বিপ্লৱ। গাহৰি পালনেৰে আত্মনিৰ্ভৰশীল হৈছে শোণিতপুৰৰ ঠেলামৰা স্নাতক ডিগ্ৰীধাৰী এজন যুৱক। 40,000 টকা মূলধনেৰে উন্নত প্ৰজাতিৰ গাহৰি পালন কৰি বছৰি 1.5 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। গাহৰি ফাৰ্মৰ সমান্তৰালকৈ যুৱকজনে লোকেল মুৰ্গী পালনৰ বাবে আৰম্ভ কৰিছে আন এখন ফাৰ্ম। হৰি মুৰ্মু নামৰ যুৱকজনৰ কৰ্মস্পৃহা দেখি নাবাৰ্ডে ফাৰ্মখন সম্প্ৰসাৰণ কৰিবলৈ ইতিমধ্যে 3 লাখ টকাৰ ঋণ আগবঢ়াইছে। কৰিলৈ বাট নাচাই আত্মনিৰ্ভৰ ভাৰতৰ অভিযানক বাস্তৱ ৰূপ দিয়াৰ প্ৰচেষ্টা নিবনুৱা যুৱকৰ। আৰু এখন সময়ত আগবঢ়াইছো হৰেণ ভূমিজৰ এক প্ৰতিবেদন। হয়, নিশ্চয়কৈ যি সময়ত চৰকাৰে আত্মনিৰ্ভৰ অভিযানৰ কথা কৈছে তেনে সময়তে শোণিতপুৰ জিলাৰ ঠেলামৰাত এগৰাকী শিক্ষিত নিবনুৱা যুৱকে গাহৰি পালন আৰু মুৰ্গী পালনেৰে দেখুৱাইছে আদৰ্শ। স্বনিয়োজনৰ আশাৰে ঠেলামৰাৰ হৰি মুৰ্মু নামৰ এগৰাকী থলুৱা যুৱকে গাহৰি পালন কৰি বছৰত 1.5 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। আৰু অতি আশাৰে এই যুৱকগৰাকীয়ে এই কৰ্ম আৰম্ভ কৰিছিল বিগত 1.5 বছৰ পূৰ্বে। কিন্তু এই যি গাহৰি পালন আৰু যি লোকেল মুৰ্গী, এই লোকেল মুৰ্গী পালনেৰে আচলতে এই যুৱকগৰাকীয়ে উপাৰ্জনৰ মুখ দেখিবলৈ সক্ষম হৈছে। আমি দেখুৱাম এই যুৱকগৰাকী আচলতে বহু নিবনুৱা যুৱকৰ বাবে এক আদৰ্শ আৰু প্ৰেৰণা হ'ব। শিক্ষিত এগৰাকী নিবনুৱা যুৱকে আচলতে এনেধৰণে পদক্ষেপ লৈছিলে, কিন্তু আচলতে তেওঁৰ যি আশা, সেই আশা আচলতে তেওঁ বাস্তৱত ৰূপায়িত কৰিবলৈ চেষ্টা কৰিছে। অতি দৰিদ্ৰ পৰিয়ালৰ এগৰাকী যুৱক, কিন্তু তেওঁ আচলতে এই গাহৰি পালন আদি কৰি এতিয়া উপাৰ্জনৰ মুখ দেখিবলৈ সক্ষম হৈছে। কি নাম আপোনাৰ? মোৰ নাম হৰি মুৰ্মু। কেনেধৰণে কি কি কৰিছে? হয়, মই আজিৰ পৰা 1.5 বছৰ আগতে ফাৰ্মখন আৰম্ভ কৰিম বুলি ভাবিছিলোঁ। আৰু
খুব কম মূলধনেরে মই ফার্মখন আরম্ভ কৰিছিলোঁ প্রায় 40,000 মান টাকা আছিল 40,000 মান টাকায় গোটেই খরচৰ বনাই কিনে তেনেকে মই ফার্মখন আরম্ভ কৰিছিলোঁ কি ফার্ম আরম্ভ কৰিছিলোঁ গাহৰি ফার্মে আরম্ভ কৰিছিলোঁ মই গাহৰি ফার্মখন প্ৰথমতে মই পাঁচটা গাহৰি আরম্ভ কৰিছিলোঁ আৰু সেই পাঁচটা গাহৰিৰ পৰা আজি আমাৰ ফার্মখনত মোটামুটি 26টা গাহৰি আছে পাঁচটাৰ পৰা 26টা আৰু তাৰ মাজতে আমি গাহৰি বেচিছোঁ বেচা কিনাবিলাক চলিয়ে থাকে তো এতিয়া তেনেকে আমি গাহৰি পালন কৰি কিনে নিজকে স্বাবলম্বী কৰিবলৈ চেষ্টা কৰিছোঁ ডেৰ বছৰত কিমান টকা উপাৰ্জন হ'ল হয় ডেৰ বছৰত উপাৰ্জন হিচাপে মোটামুটি 130,000-140,000 মানৰ পৰা প্ৰায় 1.5 লাখ মান টকা মই উপাৰ্জন কৰিছোঁ তাৰ ভিতৰত টোটেল টাৰ্ণ অভাৰ বুলি ক'বলৈ গ'লে মই মোটামুটি 2.5 লাখ মান টকা টোটেল টাৰ্ণ অভাৰ কৰিছোঁ মূলধন কিমান খটুৱাইছিলোঁ ইয়াতে মূলধন প্ৰথম অৱস্থাত মই 40,000 খটাইছিলোঁ আৰু 40,000 টকা খটোৱাৰ পিছত তাৰপিছত মোটামুটি এজে হ'ল মোটামুটি ক'বলৈ গ'লে 80-90,000 টকা মান টোটেল খৰচ হৈছিল আপোনাৰ ইয়াত কিমান টকাৰ সম্পত্তি হৈ আছে ইয়াত ইয়াত এতিয়াও কম হ'লেও মানে আপোনাৰ 3-4 লাখ টকাৰ মাল আকৌ ওলাই যাব হয় ক'ত ক'ত বিক্ৰী কৰা হৈছিল এইবিলাক গাহৰি আমাৰ থলুৱা যিসকল বেপাৰী আছিলে তেওঁলোককো দিওঁ কেতিয়াবা আৰু তাৰপিছতো যিসকল তাৰমানে ব্ৰিডিং ষ্টক যিবিলাকে ব্ৰিডিং ষ্টক বিচাৰে বা ব্ৰিডিং ফাৰ্মৰ কাৰণে যিসকলে তাৰমানে গাহৰি বিচাৰে গাহৰি পোৱালি আমি তেওঁলোককো ওচৰতো দিওঁ কিছুমান ল'ৰা ছোৱালীক মই যিবিলাক শিক্ষিত ল'ৰা ছোৱালী নিবনুৱা থাকে তেওঁলোককো মই এনকাৰেজ কৰোঁ মাৰ্কেট কেনেকুৱা গাহৰি হয় গাহৰি মাৰ্কেট ইয়াত ভাল আৰু কিছুমান হেৰিও থাকে ইয়াতে কিছুমান প্ৰতিবন্ধকতাও থাকে আৰু সেই প্ৰতিবন্ধকতাবিলাকৰ মাজতেই আমি এই ফাৰ্মখন আগুৱাই নিবলৈ চেষ্টা কৰিছোঁ সম্পূৰ্ণ বৈজ্ঞানিকভাৱে আমি ফাৰ্মখন কৰিবলৈ চেষ্টা কৰিছোঁ এইটো এটা বহল বজাৰ আছে গাহৰি হয় নিশ্চয় আছে কেনেধৰণে কি আশা কৰিছে ভৱিষ্যতে ছাৰ ভৱিষ্যতে মই এই গাহৰিৰ যিটো ফাৰ্ম আছে সেই ফাৰ্মখনতেই ফাৰ্মখনকেই লৈ কিনে অলপ ইয়াক আৰু এটা উচ্চ পৰ্যায়লৈকে লৈ যাবলৈ মোৰ এটা বিৰাট পৰিকল্পনা কৰি ৰাখিছোঁ চৰকাৰী সাহাৰ্য বুলি কওঁতে মই যোৱা প্ৰথম 1-1.5 বছৰ মই এনেকেই কৰিলোঁ এবছৰমান তাৰপিছত মই কণ্টেক্ট কৰিছিলোঁ নাবাৰ্ডৰ এটা আমাৰ যিসকল মানে এনিমেল হাজবেণ্ডেৰী ডিপাৰ্টমেণ্ট সেই ডিপাৰ্টমেণ্টৰ থ্ৰুৱেদি মই এটা লোন পাইছিলোঁ আইছে বাতৰি শেষ অংশলৈ দুটনৈ ডামৰত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰা হৈছে মেঘালয়লৈ যোৱা 217 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে গোৱালপাৰাৰ কেইবাটাও সংগঠনে অসমৰ ব্যৱসায়ী যাত্ৰীবাহী বাহন তথা অসমৰ লোকক মেঘালয়ত প্ৰৱেশ কৰিবলৈ নিদিয়াৰ প্ৰতিবাদত এই কাৰ্যসূচী আৰু বিভিন্ন দল সংগঠনৰ লগতে স্থানীয় একাংশ লোকে সহযোগ কৰিছে এই কাৰ্যসূচীত মেঘালয় চৰকাৰক 72 ঘণ্টাৰ সময়সীমা বান্ধি দিছে সংগঠনসমূহে অসমৰ লোকক যদি প্ৰৱেশ কৰিবলৈ নিদিয়ে 72 ঘণ্টাৰ পিছত জংগী আন্দোলন গ্ৰহণ কৰা হুংকাৰ ইয়াৰ পূৰ্বে মেঘালয়ৰ বিৰুদ্ধে গোৱালপাৰা 24টাকৈ দল সংগঠনে অৰ্থনৈতিক পথ অৱৰোধৰ হুংকাৰ প্ৰদান কৰিছিল আৰু সেই সময়ত অসমৰ মেঘালয় প্ৰশাসনৰ মাজত সব বুজা পৰাৰ পিছত সেই কাৰ্যসূচী বাতিল কৰা হৈছিল কিন্তু দুয়োখন ৰাজ্যৰ প্ৰশাসনে কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ তুলি পুনৰবাৰ এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে এই সন্দৰ্ভত যুক্তৰ পৰা আগবঢ়াইছো অৰূপ নাথৰ এক প্ৰতিবেদন হয় দুধনৈ যি 217 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে মেঘালয়লৈ যোৱা 217 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু 217 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া অৱৰোধ হৈছে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে গোৱালপাৰা জিলাৰ কেইবাটাও সংগঠনে এয়া দৃশ্য মই দেখুৱাইছোঁ মোৰ সতীৰ্থই দেখুৱাই গৈছে আৰু দীৰ্ঘদিনৰ পৰাই আচলতে মেঘালয়ত অসমৰ কোনো ধৰণৰ লোকক প্ৰৱেশ কৰিব নিদিয়াৰ প্ৰতিবাদত ব্যৱসায়ীসকলক মেঘালয়ত প্ৰৱেশ কৰিব নিদিয়াৰ প্ৰতিবাদত এনেধৰণে গোৱালপাৰাৰ কেইবাটাও সংগঠনে দুঘণ্টীয়া ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু এয়া হৈছে দুধনৈ 217 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু 217 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ তেখেতসকলে অৱৰোধ কৰি অসম চৰকাৰ আৰু মেঘালয় চৰকাৰক কঠোৰ বাক্যমান প্ৰয়োগ কৰিছে কাৰণ অতি সোনকালে যদি মেঘালয়ত অসমৰ লোকসকলে প্ৰৱেশ কৰিব নিদিয়ে তেতিয়াহ'লে ইয়াতকৈ আৰু জংগী আন্দোলন তেখেতসকলে গ্ৰহণ কৰিব অহাকালিৰ পৰা তেখেতসকলে এদিন দুদিনতে তেখেতসকলে অৰ্থনৈতিক পথ অৱৰোধ গ্ৰহণ কৰিব বুলি ইতিমধ্যে তেখেতসকলে জানিবলৈ দিছে আৰু মোৰ সতীৰ্থই দেখুৱাই গৈছে সেই দৃশ্য এয়া হৈছে দুধনৈ দৃশ্য আৰু দুধনৈ ডামৰা যি অঞ্চল আছে ডামৰাত এনেধৰণে মেঘালয়ৰ বিৰুদ্ধে প্ৰতিবাদমুখৰ হৈ পৰিছে অসমৰ কেইবাটাও সংগঠন প্ৰায় 40টা সংগঠন আছে আৰু 40টা সংগঠনে এনেধৰণে প্ৰতিবাদমুখৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে মোৰ সতীৰ্থই দেখুৱাই গৈছে পোনপটীয়া প্ৰশ্ন তেখেতসকলৰ পৰা কিছু কথা জানিব বিচাৰিম আমি কি ক'ব ইনকলাব জিন্দাবাদ
হয় সঁচাকৈ দুৰ্ভাগ্যজনক যে আজি প্ৰায় আমি এমাহ ধৰি একেটা কাৰ্যসূচীকে আমি বাৰে বাৰে চৰকাৰক দাবী জনাই আছোঁ যে অসমৰ যিসকল ব্যৱসায় আছে, গাড়ী চালক আছে, উইংগাৰ, টেক্সি, বাছ গাড়ী এইবিলাক মেঘালয়ত তেখেতৰ সোমাব দিয়া নাই। ইতিমধ্যে নৰ্থ গাৰ হিলছে যদিও কিছু শিথিলতা কৰিছে, কিন্তু বাকীকেইখন গাৰ হিলছত এতিয়ালৈকে সোমাব দিয়া নাই। তাৰে পৰিৱৰ্তে আমি ইয়াত আজি বিভিন্ন দল সংগঠন আজি আছো, আমছো, হাটোৱা সন্থা, শ্ৰমিক সন্থা আদি কৰি বিভিন্ন দল সংগঠন, কৃষক মুক্তি সংগ্ৰামমন্ত্ৰী, ছাত্ৰ মুক্তি সংগ্ৰামমন্ত্ৰী, আৰ্চু আদি কৰি বিভিন্ন সংগঠন ইয়াত একত্ৰিত হৈছোঁ। আৰু ইয়াৰ পৰা আমি তেখেতসকলক সকীয়াই দিছোঁ যে অতি শীঘ্ৰে দুধনৈৰ পৰা বাঘমৰা যিটো ৰোড আছে আমাৰ 217 নেশ্যনেল হাইৱে, এইটো খুলি দিবই লাগিব। আৰু অসমৰ যিসকল ব্যৱসায় আছে আগৰ দৰে পূৰ্বৰ দৰে স্বাভাৱিকভাৱে তেখেতৰ ব্যৱসায় কৰিব, কোনো ধৰণৰ বিনা চৰ্তে তেখেতৰ ব্যৱসায় কৰাৰ ব্যৱস্থা কৰক, তাৰে দাবীত আমি ইয়াত উপস্থিত হৈছোঁ। আৰু লগতে ইতিমধ্যে তোৰাৰ পৰা পাইকানৰ পৰা তোৰাটো খুলি দিছে যদিও, কিন্তু দেখা পাইছোঁ যে আমি আমাৰ হাটোৱাসকলক আৰু গাড়ী চালকসকলক তাতে হাৰাশাস্তি কৰা হয়। গতিকে সেই ক্ষেত্ৰত দুয়োখন চৰকাৰে আলোচনা কৰি এই হাৰাশাস্তি বন্ধ কৰক আৰু আমাৰ ব্যৱসায়ীসকলক পুনৰবাৰ আগৰ দৰে তাতে ব্যৱস্থা কৰা ব্যৱসায়ৰ ব্যৱস্থা কৰাৰ কাৰণে আমি দাবী জনাই আজি ইয়াত আমি দুইঘণ্টীয়া কাৰ্যসূচী গ্ৰহণ কৰিছোঁ ৰাষ্ট্ৰপতি। যদি দুয়োখন চৰকাৰে আপোনালোকৰ বা প্ৰশাসনে আপোনালোকৰ দাবী মানি নালাগে, এটা কথা স্পষ্ট যে আমি এমাহ ধৰি কাৰ্যসূচী লৈ আহিছোঁ, বাৰম্বাৰ আমাক গোৱালপাৰা জিলা ভৱন ঠগি আহিছে। আমি যেতিয়া আন্দোলন কাৰ্য ঘোষণা কৰোঁ তেতিয়াই তেখেতে আমাক আলোচনা মাতে, আলোচনা মাতি আমাক কয় যে এইবিলাক আলোচনা হৈছে, হ'ব হ'ব, গতিকে আজিলৈকে হৈ উঠা নাই। গতিকে আমি গোৱালপাৰা জিলা প্ৰশাসনৰ লগতে চৰকাৰক ঠকিয়াই দিছোঁ যে আজিৰ পিছত যদি আমি 72 ঘণ্টা সময় বান্ধি দিছোঁ, ইয়াৰ যদি আমাৰ দাবীসমূহ পূৰণ কৰা নহয়, অসমৰ ব্যৱসায় যদি আমাৰ এখেতি মেঘালয়ত সোমাই যদি ব্যৱসায় কৰিব নোৱাৰে, আমি কিন্তু অনাগত দিনত মেঘালয়ৰ বিৰুদ্ধে আমি অৰ্থনৈতিকভাৱে কাৰ্যসূচী অনিৰ্দিষ্টকাললৈ ল'বলৈ বাধ্য হ'ম। পোহৰ উৎসৱ দীপাৱলীলৈ মাজত কেইটামান দিন বাকী থকা অৱস্থাত মৃৎশিল্পীসকলৰ মাজত এতিয়া ব্যস্ততা দেখা গৈছে। তিনিচুকীয়াৰ বজাৰত এইকেইদিন পুৰুষ মহিলা সকলো ব্যস্ত ৰং বিৰঙৰ মাতৃচাকি তৈয়াৰ কৰাত, কিন্তু পূৰ্বৰ দৰে উৎসাহ নাই মৃৎশিল্পীসকলৰ মাজত, কাৰণ দীপাৱলী বুলিলে পূৰ্বে যথেষ্ট গ্ৰাহকৰ ভিৰ থাকে, কিন্তু এইবাৰ বজাৰত গ্ৰাহকৰ কিছু ভিৰ কম দেখা গৈছে, যাৰ বাবে এতিয়া পানী ঠাহ নচোৱা অৱস্থা হৈছে মৃৎশিল্পীসকলৰ। মহামাৰী কৰোণাৰ বাবে পোহৰৰ উৎসৱ দীপাৱলীয়ে যেন তিনিচুকীয়াৰ মৃৎশিল্পীৰ জীৱনলৈ পোহৰ আনিব পৰা নাই। তিনিচুকীয়াৰ পৰা এই সন্দৰ্ভত আগবঢ়াইছোঁ উপাসনা গোস্বামীয়ে প্ৰতিবেদন। পহলে জেছে নহীঁ লকডাউন কে লিয়ে গড়বড় হো গিয়া থা, হম লোগ কা বহুত বিক্রি বন্টা ঠান্ডা হো রহা হ্যায়। হ্যাঁ, পহলে জেছে নহীঁ হ্যায়, পহলে মে তো বহুত ভিড় থা, अभी तो सस्ता सस्ता देना पड़ता है। त्यौहार को आदमी अच्छी तरह से नहीं मना पा रही है, इस वजह से कस्टमर का पता नहीं है। दुकान पे तो हम लोग तो बना के रखे हुए हैं, लेकिन पहले के जैसा कस्टमर नहीं है। कस्टमर नहीं है,